মেথমেটিক্স ডিছকাশ্যন চেনেললৈ সাদৰ সম্ভাষণ জনাই আমাৰ আজিৰ পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ। তোমালোকে নৱম আৰু দশম শ্ৰেণীৰ সম্পূৰ্ণ পাঠ্যক্ৰম পাবলৈ ইউটিউবত BUP ক্লাছ 10 NCERT চাৰ্চ কৰিলে সকলোবিলাক পাঠৰ প্ৰশ্নোত্তৰ পাবা। ইয়াৰ পিছত আমি প্ৰশ্নোত্তৰলৈ গৈছোঁ। প্ৰশ্ন নম্বৰ যিহেতু ইয়াৰ আগৰ পাঠত আমি সেকশন ফৰ্মুলা বিষয়ে আলোচনা কৰিছিলোঁ, আজি আমি তাৰ অনুশীলনী 7.2 অনুশীলনী আৰম্ভ কৰিবলৈ ওলাইছোঁ। এক নম্বৰ অনুশীলনটো আমি কৰি যদি যাওঁ, তেতিয়াহ'লে এই সংযোগী -1743 সংযোগী ৰেখাখণ্ডত 2:3 অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰিব লাগে। গতিকে আমি যিটো ভাগ কৰা আমি যিটো সূত্ৰ পাইছিলোঁ, এই অধ্যায়টোত আলোচনা কৰিছিলোঁ, সেই সূত্ৰটো আমি ব্যৱহাৰ কৰি ইয়াৰ মান উলিয়াব পাৰিম, যিটো পি বিন্দুৰ স্থানাংক। গতিকে ইয়াত আমি মানবিলাক যদি চাওঁ, তেতিয়াহ'লে মানবিলাক আমি যদি বিচাৰি উলিয়াওঁ, এইটোৰ মান হ'ব x1, ইয়াৰ মান হ'ব y1, আৰু ইয়াৰ মান হ'ব x2, আৰু ইয়াৰ মান হ'ব y2। আনহাতে স্থানাংক ইয়াত 2 মানটো হ'ব m1 আৰু ইয়াৰ মান হ'ব m2। গতিকে আমি এই কথাখিনিক প্ৰথম ধৰি ল'ব লাগিব। গতিকে ধৰি পেলাই আমি প্ৰশ্নটোলৈ কৰিবলৈ আগবাঢ়িব লাগিব। গতিকে আমি ইয়াত লিখিব লাগিব, ধৰা হওক x1 = -1, x2 = -4, y1 = 7, আৰু y2 আমি লিখিব পাৰিম -3। আৰু m1 m2 মান আমি তেনেকৈ লিখি লওঁ, m1 = 2 আৰু m2 মানটো হ'ব 3। গতিকে আমি বিভাজনৰ সূত্ৰ ব্যৱহাৰ কৰি ইয়াৰ মান উলিয়াব পাৰিম। এতেকে বিভাজনৰ সূত্ৰ মতে আমি মানবিলাক যদি বহাই দিওঁ, যে xৰ যিটো বিন্দুৰ স্থানাংক তাৰ আমি x বুলি ধৰি লওঁ, x = সূত্ৰটো পাতি চাওঁ। সূত্ৰটো আছিলে m1 x2 প্লাছ m2 x1 ডিভাইডেড বাই m1 প্লাছ m2। গতিকে এই সূত্ৰটো আমি মানবিলাক বহাই চাওঁ। যিখিনি মান আমি পাতি ল'লোঁ, সেই মানখিনি বহাই চালে আমি পাম 2 × 4 প্লাছ 3 × -1 ডিভাইডেড বাই 2 + 3। এতিয়া ইয়াত সৰল কৰিলে আমি পাম 8 - 3 আৰু 2 + 3 মানে হ'ব 5। গতিকে 8 - 3 মানে হ'ব 5 5/5। এতিয়া তাৰ মানটো হ'ব 1। গতিকে আমি xৰ মান পালোঁ। তেনেদৰে আমি y মান উলিয়াব পাৰিম। y = আমি সূত্ৰটো তেনেকৈ বহাই দিওঁ, m1 y2 প্লাছ m2 y1 ডিভাইডেড বাই m1 প্লাছ m2। ইয়াতো তেনেকৈ আমি মানবিলাক চাই বহাই দিলেই হ'ল, যিহেতু আমি পাতি থৈছোঁ প্ৰথম। 2 × -3
প্লাছ 3 into 7 divided by 2 plus 3 তলত যেহেতু একেটাই হ'ব গতিকে ইয়াৰ মানটো হ'বগে -6 plus 21 divided by 5 গতিকে ইয়াত বিয়োগ কৰিলে হ'ব 15 by 5 গতিকে কটাকটি গ'লে তাৰ মানটো হ'ব 3 গতিকে আমি বিন্দুকেইটা উলিয়ালোঁ এটা হ'ল এক্সৰ মান 1 আৰু y মান পালোঁ 3 এতেকে আমি এই বিন্দুকেইটাই ভাগ কৰা বিন্দু স্থানাংক আমি উলিয়াব পাৰিম এতেকে আমি সেই কথাটো প্ৰশ্নটো লিখিম এতেকে 1 3 আৰু 4 3 -3 -3 এ 2:3 অনুপাতত 2:3 অনুপাতত ছেট কৰা বিন্দুৰ স্থানাংক হ'ব আমি লিখিব পাৰিম 1 3 এইটোৱে হ'ব উত্তৰ এইটো 1 3 এইটো 143 আৰু 17 হ'ব লাগিছিলে এই বিন্দুটোৰ স্থানাংক 17 হ'ব লাগিছিলে প্ৰথম যেটো বিন্দু দিছিলে -1 7 গতিকে এইটো হ'ব সূত্ৰৰ 2:3 অনুপাতত ভাগ কৰা বিন্দুৰ স্থানাংক হ'ব 1:3 এতিয়া আমি প্ৰশ্নটো উত্তৰ এনেদৰে কৰিব পাৰিম 2 নম্বৰ প্ৰশ্নটোত যেহেতু 4 -1 2 -3 সংযোগী ৰেখাখণ্ডক সমত্ৰিখণ্ডিত কৰা বিন্দুকেইটাৰ স্থানাংক উলিয়াব লাগে গতিকে আমি সমত্ৰিখণ্ডিত দুটা বিন্দু হ'ব যে দুটা বিন্দু হ'লে সমানে 3 ভাগ কৰিব এতিয়া আমি যদি এইটো চাই লওঁ এনেকুৱা হ'ব সমত্ৰিখণ্ডিত বুলি যেতিয়া কৈছে গতিকে ৰেখাডাল এইডালে আমি ধৰি ল'লোঁ এইডাল আমি ৰেখাডাল ধৰি ল'লোঁ এই বিন্দুটোত এইটো এই বিন্দু ইয়াৰ স্থানাংক হ'ব 4 -1 আৰু এইটো বিন্দুৰ স্থানাংক হ'ব বি বিন্দু এই বিন্দুটোৰ স্থানাংক হ'ব -2 -3 এতিয়া এই ৰেখাডালক সমানে 3 ভাগ কৰা এটা বিন্দু ইয়াত ধৰিলোঁ এটা বিন্দু ইয়াত ধৰিলোঁ এই বিন্দুটো আমি ধৰিলোঁ আমি এইটো C আৰু এইটো বিন্দু ধৰিলোঁ C বিন্দুৰ স্থানাংক আমি ধৰিলোঁ x1 y1 আৰু এইটো D বিন্দু আমি ধৰি ল'লোঁ তাৰ মানটো x2 y2 গতিকে এনেকৈ ধৰি লোৱাৰ পিছত আমি এতিয়া এই সমানুপাতৰ বা বিভাজনৰ সূত্ৰ ব্যৱহাৰ কৰি ইয়াৰ পৰা আমি উলিয়াব পাৰিম যেহেতু ইয়াত দেখুওৱা আছে যে A পৰা C লৈ দূৰত্ব যিমান C পৰা 2 লৈ দূৰত্ব যিমান D পৰা B লৈ দূৰত্ব সিমান অৰ্থাৎ সিহঁতৰ অনুপাতবিলাক 1 যেহেতু আমি এতিয়া লিখি ল'লোঁ যে AB ৰেখাডালক
চি x1 y1 আৰু d এ x2 y2 বিন্দুতে সমদ্বিখণ্ডিত কৰিছে তেতিয়াহ'লে দিয়া আছে AC সমান CD সমান BD আমি এইটো লিখি ল'লোঁ এতিয়া যদি আমি লক্ষ্য কৰোঁ যে A পৰা C C পৰা D D পৰা B লৈ খণ্ডকেইটা সমান তেতিয়াহ'লে C পৰা B লৈ দুটা খণ্ড থাকিব আৰু A পৰা C লৈ এটা খণ্ড থাকিব অৰ্থাৎ ইয়াত এভাগ আৰু এইফালে থাকিব দুভাগ তাত A আৰু B ৰেখাডালক C বিন্দুটোৱে 1:2 অনুপাতত ভাগ কৰিব গতিকে আমি সেইটো উলিয়াই ল'ব পাৰিম যে A আৰু B বিন্দু ৰেখাডালক C বিন্দুটোৱে 1:2 অনুপাতত ভাগ কৰিব গতিকে m1:n ৰ মান আমি উলিয়াই ল'ব পাৰিম এতিয়া আমি লিখি লওঁ যিহেতু C বিন্দুৱে AB ৰেখাডালক AB 1:2 অনুপাতত ভাগ কৰিব কাৰণ তিনিটা খণ্ড হোৱাৰ কাৰণে এফালে দুটা অংশ থাকিব এফালে এটা অংশ থাকিব গতিকে m1 ৰ মান হ'ল 1 m2 ৰ মান হ'ল 2 গতিকে আমি সূত্ৰটো ব্যৱহাৰ কৰি বিভাজনৰ সূত্ৰ ব্যৱহাৰ কৰি মানটো উলিয়াব পাৰিম এতেকে x1 ইকুৱেল আমি মানবিলাক বহাই দিওঁ সূত্ৰমতে m2 1 into -2 plus 2 into 4 divided by 1 plus 2 অনুপাতটা আমি যোগ কৰি দিছোঁ এইটো কেনেকৈ হ'ল তোমালোকে বুজি পাইছা নিশ্চয় 1 into -2 যেটা বিন্দুকেইটা দি থোৱা আছে যে 1 ইয়াৰ মানটো হ'ল m1 x2 তাৰ মানটো আমি বহাই দিছোঁ m1 x2 মানে হ'ল এইটো মান হ'ল x2 গতিকে m1 তাৰ মানটো হ'ল 1 আৰু -2 আৰু m2 মানে 2 into -4 ইয়াৰ মানটো হ'ব আমি সৰল কৰি চাওঁ -2 plus 8 divided by 1 plus 2 মানে হ'ল 3 সমান হ'ব 6/3 which is equal 2 হ'ব গতিকে x1 ৰ মান হ'ব 2 তেনেকৈ x2 মান উলিয়াবলৈ চাওঁ y2 মান y2 is equal 1 into সূত্ৰমতে পঢ়াই দিছোঁ -3 plus 2 into -1 হ'ব divided by 1 plus 2 তাৰ মানটো হ'ব যেহেতু মাইনাছ আছে -3 হ'ল আৰু ইফালে -2 হ'ল তলত 3 হ'ল সমান হ'ব -5/3 x1 ৰ মান ওলালে 2 আৰু x2 মান ওলালে -5/3 তেনেকৈ আমি x2 মান উলিয়াব পাৰিম x2 মানটো এতিয়া আমি উলিয়াব পাৰিম যে x2 মানত অনুপাতটো 1:2 থাকিব ইয়াত 1:2 ঠাইত D বিন্দুটোৰ ক্ষেত্ৰত
এইফালে দুটা অংশ থাকিব আৰু এইফালে থাকিব এটা অংশ অৰ্থাৎ 2:1 হ'ব আগত 1:2 আছিলে গতিকে ডি বিন্দুৰ স্থানাংকৰ ক্ষেত্ৰত m1 আৰু m2 মান বদলি হ'ব গতিকে ডি বিন্দুৰ স্থানাংকৰ ক্ষেত্ৰত আমি মানটো উলিয়াই চাওঁ এটো y1 হ'ব লাগিছিলে y1 যেটো আমি x2 এতিয়া উলিয়ামহে x2 ইকুৱেল আমি মানবিলাক সূত্ৰ মতে বহাই দিলে 2 * -2 plus 1 * 4 divided by 1 + 2 একেটা অনুপাতটো যেহেতু একেটাই মাত্ৰ বদলি হৈছে জায়গাটো গতিকে ইয়াত মান হ'ব -4 + 4 divided by 3 is equal 0/3 তাৰ মানটো হ'ব 0 গতিকে x2 মান ওলালে এবাৰ আমি y2 মান আগৰ সূত্ৰ মতে পাতি দিওঁ y2 is equal সূত্ৰ মতে পাতি দিলে উত্তৰটো ওলাব 2 * -3 plus 1 * -1 divided by 1 + 2 1 + 2 হ'ব এতিয়া ওপৰত মানটো হ'ব -6 -1 divided by 3 ইয়াৰ মানটো হ'ব -7/3 গতিকে আমি সি বিন্দু আৰু ডি বিন্দুৰ স্থানাংক উলিয়ালো যে সমত্ৰিখণ্ডিত কৰা বিন্দু দুটা স্থানাংক উলিয়ালো গতিকে সি বিন্দুৰ স্থানাংক হ'ব এতেকে সি বিন্দুৰ স্থানাংক হ'ব 2 আৰু -2 X1 আৰু y মান হ'ব -5/3 আৰু ডি বিন্দুৰ স্থানাংক যেনেকৈ আমি উলিয়াব পাৰিম ডি বিন্দুৰ স্থানাংক হ'ব 0 আৰু -7/3 গতিকে এইটো হ'ব উত্তৰ হ'ব